এনি প্ৰিমিয়াৰ নিউজৰ পৰা মই নিবেদিতা শৰ্মাই নিশাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজি মুখ্য বাতৰিসমূহ হ'ল কাৰ্বি আংলং জিলা কুলনিত 46 সংখ্যক কাৰ্বি আংলং জিলা বড়ো সাহিত্য সভাৰ বাৰ্ষিক অধিৱেশনৰ অভ্যৰ্থনা সমিতিৰ কাৰ্যালয় মুকলি। ইফালে জাগৰিত সমষ্টিৰ দক্ষিণ ধৰমতল গাঁও পঞ্চায়তৰ অন্তৰ্গত মাটি পৰ্বতত চুইচ গেট আঁচনিৰ শুভাৰম্ভ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। এতিয়া বিতং বাতৰি। কাৰ্বি আংলং জিলা ফুলনিত 46 সংখ্যক কাৰ্বি আংলং জিলা বড়ো সাহিত্য সভাৰ বাৰ্ষিক অধিৱেশনৰ অভ্যৰ্থনা সমিতিৰ কাৰ্যালয় মুকলি। কাৰ্বি আংলং জিলা ফুলনিত দেওবাৰে অহা বৰ্ষ 7 আৰু 8 জানুৱাৰীত ফুলনিৰ চিৰিকাংজাং মধ্য ইংৰাজী বিদ্যালয়ৰ খেলপথাৰত দুদিনীয়া বিস্তৃত কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া 46 সংখ্যক কাৰ্বি আংলং জিলা বড়ো সাহিত্য সভা আৰু 19 সংখ্যক অগ্ৰণী বড়ো সংগঠনৰ বাৰ্ষিক অধিৱেশনৰ অভ্যৰ্থনা সমিতিৰ এটি কাৰ্যালয় আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে হাওৰাঘাট বিধানসভা সমষ্টিৰ বিধায়ক তথা আদৰণীয় সমিতিৰ সভাপতি দৰসিং ৰংহাঙে। অভ্যৰ্থনা সমিতিৰ কাৰ্যালয় শুভ উদ্বোধন অনুষ্ঠানত উপস্থিত থাকে ক্ৰমে কাৰ্বি আংলং জিলা ক্ৰীড়া সন্থাৰ প্ৰাক্তন সম্পাদক তথা বিশিষ্ট সমাজসেৱক সংলং ক্ৰু, অভ্যৰ্থনা সমিতিৰ উপ সভাপতি জিম্বুৰাম বসুমতাৰী, কাৰ্যকৰী সভাপতি সুৰেন্দ্ৰ নাথ বসুমতাৰী, সাধাৰণ সম্পাদক জগদীশ খাকলাৰী, উপসাধাৰণ সম্পাদক মণ্ডল বসুমতাৰী, উপদেষ্টা ক্ৰমে বিনোদ বসুমতাৰী, ৰমেশ গয়াৰী, নিৰ্মল ৱাৰীৰ লগতে বড়ো অগ্ৰণী সংগঠনৰ বিষয়ববীয়াসকল উপস্থিত থাকে। জাগিৰোড সমষ্টিৰ দক্ষিণ ধৰমতল গাঁও পঞ্চায়তৰ অন্তৰ্গত মাটি পৰ্বত দমালজনত এটা চুইচ গেট আঁচনি শুভাৰম্ভ কৰে মন্ত্ৰী তথা জাগিৰোড সমষ্টিৰ বিধায়ক পীযুষ হাজৰিকাই। কলং কপিলী নদীৰ সংযোগস্থলীত ৰাজ্যিক স্ব অগ্ৰাধিকাৰ পুঁজিৰ শিতানত প্ৰায় 8 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব এই চুইচ গেট। ইয়াৰ জৰিয়তে বৃহত্তৰ নেলি, শিলচাং আৰু ধৰমতল অঞ্চলৰ কৃষকসকল উপকৃত হ'ব। উল্লেখ্য যে প্ৰতি বছৰে উক্ত অঞ্চলৰ কৃষক ৰাইজে বানপানীৰ কবলত পৰি থকা যথেষ্ট সমস্যাৰ সন্মুখীন হয়। কৃষকৰ সমস্যা সমাধানৰ প্ৰতি লক্ষ্য ৰাখি চুইচ গেট নিৰ্মাণৰ পদক্ষেপ গ্ৰহণ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। আনহাতে অহা এমাহৰ ভিতৰত উক্ত অঞ্চলৰ কলং আৰু কপিলী নৈৰ মথাউৰি নিৰ্মাণৰ কাম আৰম্ভ কৰা হ'ব বুলিও ৰাজহুৱা ঘোষণা কৰে মন্ত্ৰীগৰাকীয়ে। লক্ষণীয় বিষয় যে উক্ত অঞ্চলৰ জনসাধাৰণে ভোট দিয়া নাই বুলি আক্ষেপ প্ৰকাশ কৰি সমষ্টিটোৰ প্ৰতিটো অঞ্চলৰ উন্নয়নৰ স্বাৰ্থত সদায় কাম কৰি যাব বুলিও ভাষণ প্ৰসংগত মন্ত্ৰী পীযুষ হাজৰিকাই উল্লেখ কৰে। ধৰমতল জিলা পৰিষদৰ সদস্য পল্লৱ বৰদলৈ আঠধৰা চুইচ গেট আঁচনিৰ শুভাৰম্ভ অনুষ্ঠানত মৰিগাঁও জিলা উপায়ুক্ত প্ৰকাশ ৰঞ্জন ঘৰফলীয়া, মায়ং মণ্ডল বিজেপিৰ সভাপতি প্ৰবীণ ডেকা, স্থানীয় সমাজসেৱক তথা উদ্যোগপতি জিৎ নাৰায়ণ শ্ৰীবাস্তৱ, জাগিৰোড উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ দিব্যজিৎ নেওগ, নেলিখলৰ ৰজা ৰাম সিং দেওৰজা, শিলচাং ৰজা প্ৰবীণ দেওৰজা, মৰিগাঁও জিলা বিজেপিৰ প্ৰাক্তন সভাপতি ধৰণীধৰ বৰদলৈ, জাগিৰোড বিজেপি মণ্ডলৰ উপসভাপতি থানেশ্বৰ ডেকা, তিৱা সাহিত্য পৰিষদৰ নেলিখলা সমষ্টিৰ কাৰ্যবাহী সদস্য জীৱন কোঁৱৰৰ লগতে কেইবাগৰাকী বিভাগীয় বিষয়া উপস্থিত থাকে। বৃহত্তৰ অঞ্চলত নেলি, শিলচাং, ধৰমতল অঞ্চলত এখন স্লুইচ গেটৰ খুব প্ৰয়োজন আছিলে। এই স্লুইচ গেটখন নথকাৰ কাৰণে প্ৰায় 3টা পঞ্চায়তৰ মানুহে কৰা খেতি পানী উটাই লৈ যায়। এই স্লুইচ গেটখনৰ আধাৰশিলা কৰিবলৈ পাই অত্যন্ত সুখী হৈছোঁ। প্ৰায় 8 কোটি টকাৰ স্লুইচ গেট এইখন সম্পূৰ্ণ হ'লে এই 3টা পঞ্চায়তৰ খেতিয়ক ৰাইজৰ যথেষ্ট সুবিধা হ'ব। ইয়াৰ লগতে আৰু 2টা আজি আমি এনাউন্সমেণ্ট দিছোঁ। আমাৰ কপিলী নদীত প্ৰায় এইটো অঞ্চলত কপিলী নদীত প্ৰায় 15 কিলোমিটাৰ মথাউৰিৰ কাম আমি একমাহত আৰম্ভ কৰিম। কিলিং নদীটো আমি 2 পাৰে মথাউৰিৰ কাম আৰম্ভ কৰিম। এই কথাখিনি আজি ৰাজহুৱাভাৱে ঘোষণা কৰিছোঁ। যিবিলাক মানুহে কংগ্ৰেছ নিজে এৰিম কৈ থাকে, সেইবিলাক মানুহে সিপালৈকে আছে নে কলৈকে আছে তেওঁলোকে ভালদৰে জানে। কাৰণ তেখেতলোকে বহুত মানুহে কংগ্ৰেছত এতিয়া আছে, মনটো বিজেপিত আছে, অন্যতম যিসকলে এইবিলাক কথা কৈও আছে। গতিকে বাকী বহুত কথা মই নকওঁ। আজি ভোটটো নিদিয়ে, এওঁলোকে ভোটটো মোক দিয়াও নাই। ইয়াতে 5% ভোট পাইছোঁ। ডেভেলপমেণ্টৰ কাম ৰাখিব নোৱাৰি। মই এইটো অঞ্চলত 5% ভোটে পাইছোঁ, কিন্তু মই ডেভেলপমেণ্টৰ কাৰণে কাম কৰিছোঁ, সকলোৰে MLAৰ কাৰণে কাম কৰিছোঁ, ভোটৰ মতলবত কাম কৰা নাই।